টাইটেল বিলাক অলরেডি হোসেন আলী হৈ গৈছে, নামতে এটা বড়া, নামতে বড়া, তেওঁলোকৰ আৰু অসমীয়া টাইটেলৰ প্ৰয়োজনো নাই। শর্মা বা ব্রাহ্মণ সকলের প্রতি সম্মান নাই। দাস কুচ কলিতা বা আমার বড়া হুসেন বড়া যে আমার টাইটেল আছে, অসমীয় মানুষখিনির যে টাইটেল আছে, সেই টাইটেলখিনির প্রতি সম্মান নাই। হুসেন আলী তেওঁলোকৰ প্রতি সম্মান অসমীয়া এটা জাগতি নাইকিয়া হয়েছে। কপিল গগৈ গাবটো বদরুদ্দিন আজমলৰ ঠেচ। যদি কোনোবাই অসমীয়া মানুহ যদি অসমীয়া মানুহ বাংলাদেশী মূলৰ মানুহৰ হাতত মৃত্যুমুখত পৰে, মই উদাহৰণ দিছো, গৰু খেতিৰ পৰা পাঁচ কিলোমিটাৰ দূৰত দুই বছৰ আগতে আনন্দ দাস বুলি এগৰাকী মানুহক সন্দেহযুক্ত মানুহে মৰিয়াই মৰিয়াই হত্যা কৰিছিল, তেতিয়া কংগ্ৰেছৰ এই চোলাকেইটা কত গৈছিলে? তেখেতলোকে তেতিয়া বুকুখন কিয় খুলিব পৰা নাছিলে? কাৰণ তেখেতলোকৰ টাইটেল বিলাক অলৰেডি হুছেইন আলী হৈ গৈছে, নামতহে এতিয়া বড়া, নামতে বড়া, তেওঁলোকৰ আৰু অসমীয়া টাইটেলৰ প্ৰয়োজনো নাই, অসমীয়া মানুহৰ প্ৰতি সন্মানো নাই, শৰ্মা বা ব্ৰাহ্মণসকলৰ প্ৰতি তেখেতৰ সন্মান নাই, দাস কোচ কলিতা বা আমাৰ বড়া হুছেইন বড়া যি আমাৰ টাইটেল আছে, অসমীয়া মানুহখিনিৰ যি টাইটেল আছে, সেই টাইটেলখিনিৰ প্ৰতি তেওঁলোকৰ সন্মান নাই। হুছেইন আলী তেওঁলোকৰ প্ৰতি তেখেতলোকৰ সন্মান, তেওঁলোকৰ অসমীয়া, তেওঁলোকৰ গাত অসমীয়া এটা যেতিয়া নাই, অখিল গগৈৰ একে, অখিল গগৈটো অসমীয়া এটা জাগতি নাইকিয়া হৈছে, অখিল গগৈৰ গাতটো বদৰুদ্দিন আজমলৰ তেজ। এতিয়া কিন্তু এটাই প্ৰতিযোগিতা, কংগ্ৰেছ অখিল গগৈ ডাঙৰীয়া আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ মাজত এটাই প্ৰতিযোগিতা, তেওঁলোকে অসমীয়া অসমীয়া মানুহৰ কথা বাদ দিলে, অসমীয়াৰ ভাষা, অসমীয়াৰ সংস্কৃতি, অসমীয়াৰ সুৰক্ষা, এই কথাবিলাক বাদ দিলে, কেনেকৈ বিশেষ এটা জনগোষ্ঠীৰ মানুহক তেওঁলোকে সহায় কৰিব পাৰে, তেওঁলোকৰ ভোট ল'ব পাৰে, তাৰ কাৰণে প্ৰতিযোগিতা, অসমীয়াৰ ভৱিষ্যতৰ কথা তেওঁলোকে চিন্তা কৰা বাদ দি দিলে। মই কালিও কৈছো ষাঠি ঘৰ, মই তাতে কালি যেতিয়া কৈছো ষাঠি ঘৰ মানুহত কিমান হ'ব লাগে, তেওঁলোকৰ সন্তানৰ সংখ্যা বেছি হয় দহজনকে, আমাৰ দুইজন হয় তেওঁলোকৰ দহজন হয়, ছশ ঘৰ ছশজন হ'ব লাগিছিলে, ছশজনৰ ঠাইত ছয় হাজাৰ হ'ল, মানে বাহিৰৰ পৰা গৈ মুখটো কোৱা মতে মৰিগাঁৱৰ পৰা গৈছে, ভিঙৰ পৰা গৈছে, ৰূপকৰীৰ পৰা গৈছে, বৰপেটাৰ পৰা আহিছে, তেওঁলোকে এটা পৰিকল্পিত আক্ৰমণৰ পৰিকল্পনা আছিলে, গতিকে আঢ়ৈশ পুলিচক ছয় হাজাৰ মানুহে দা জাতি কৰি পেলাই আক্ৰমণ কৰিব গৈছিলে, গতিকে এওঁলোকৰ এইটো চলি থাকিব যদি আমি অসমীয়া মানুহখিনি একত্ৰিত নহওঁ, একত্ৰিত হ'বই লাগিব, জড়িত আছে, আমচুটো এটা তৃতীয় পক্ষ, আমচু কেইটা কেনেকৈ অসমীয়া মানুহৰ কথা চিন্তা কৰে, আমচুৱে কেতিয়া অসমীয়া মানুহৰ কথা চিন্তা কৰে, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ অপৰাধ।